নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ শিৱৰাত্ৰিৰ দিনা ঘৰত মনে মনে এই এটা বস্তু আপোনালোকে জ্বলাব এমাহৰ ভিতৰত আপোনালোকে ইয়াৰ ফল পাবলৈ সক্ষম হ'ব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব ৰৈ থকা কাম আপোনালোকৰ হৈ পৰিব আৰু ঘৰত ধন অহাৰ বাট মুকলি হৈ পৰিব ঘৰৰ পৰিৱেশ পবিত্ৰ হৈ পৰাৰ উপৰিও ঘৰৰ মানুহৰ মন আনন্দিত হৈ পৰিব আহক তেনেহ'লে জানি লওঁ শিৱৰাত্ৰিৰ দিনা কি বস্তু মনে মনে জ্বলাব লাগে এই বস্তু জ্বলোৱাৰ সময়ত যাতে কোনো মানুহে দেখা নাই আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব জীৱনত কেতিয়াবা এনেকুৱা লাগে যে যিমান কষ্ট কৰিছো তাৰ উচিত আমি ফল পোৱা নাই আজি মই যিটো উপায়ৰ কথা ক'ম সেই উপায়টো আপোনালোকে কৰাৰ ফলত আপোনালোকে ইয়াৰ উচিত ফল পাব আৰু অলপ কম কষ্ট কৰিলেও অধিক পৰিমাণে আপোনালোকে উপাৰ্জন কৰিব পাৰিব আজি আমি লঙৰ উপায়ৰ বিষয়ে জনাম এই কামটো কৰিলে আপোনালোকৰ ঘৰত ধনৰ আগমন হ'ব কামটো কৰিলে আপোনালোকৰ সকলো উচ্চ আকাংক্ষা পূৰ্ণ হৈ পৰিব আৰু লগতে আপোনালোকৰ ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হৈ পৰিব আপোনালোকে দুটামান লং দি কৰিব লাগিব এই সহজ উপায়টো এই উপায়টো কৰিবৰ কাৰণে কোনো বস্তু কিনিব নালাগে মাত্ৰ আপোনালোকে লং কিনিলেই হ'ব লং কিনাৰ পিছত আপোনালোকে এই উপায়টো কৰি চাব ইয়াৰ ফলত আপোনালোকে দেখিবলৈ পাব যে এমাহৰ ভিতৰত আপোনালোকৰ ইয়াৰ ফল দেখুৱাব আপুনি যদি কিবা কামত হাত দিম বুলি ভাবিছে বা কিবা কাম আধৰুৱা হৈ ৰৈ আছে যিমান চেষ্টা কৰিও কৰিব পৰা নাই পইচা আহিছে কিন্তু আপোনালোকৰ পইচা জমা নহয় এই কাম কৰাৰ পিছত আপোনালোকৰ সকলো দুখ কষ্ট দূৰ হৈ পৰিব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আহক তেনেহ'লে আমি সুন্দৰভাৱে জানি লওঁ মহাশিৱৰাত্ৰিৰ দিনা ৰাতিপুৱা আপোনালোকে সোনকালে উঠিব সোনকালে উঠি গা ধুই মন্দিৰলৈ গৈ জ্বলোৱা কফুৰ দুটুকুৰমান আপোনালোকে ল'ব আৰু দুটামান আপোনালোকে লং ল'ব ইয়াৰ পিছত আপোনালোকে মন্দিৰলৈ যাব মন্দিৰলৈ গৈ আপোনালোকে যেতিয়া পূজা কৰিব সেই সময়ত লং আৰু কফু টুকুৰা একেলগে আপোনালোকে এটা পাত্ৰত জ্বলাই ল'ব এনেকৈ কৰিলে আপোনালোকৰ সকলো পাপ ধ্বংস হৈ পৰিব আৰু লগতে আপোনালোকে যদি কিবা কাম কৰিবলৈ চেষ্টা কৰি আছে সেই কামতো আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব ৰৈ থকা কাম আপোনালোকৰ হৈ উঠিব বা নোহোৱা কাম আপোনালোকৰ হৈ উঠিব আপোনালোকৰ ঘৰত পইচা হাৰ বট মুকলি হৈ পৰিব মহাদেৱৰ পৰম কিবা আপোনালোকৰ ওপৰত পৰিব মহাদেৱ আৰু পাৰ্বতীৰ পৰম কৃপাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব যিকোনো কাম আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব বা যিকোনো ঘৰত মাংগলিক অনুষ্ঠান কৰিব বিচাৰিলেও আপোনালোকে কৰিব পাৰিব সেই কামৰ ফলত আপোনালোকৰ ঘৰত উন্নতি বৃদ্ধি পাবলৈ ধৰিব এই কাম আপোনালোকে নিশ্চয় কৰিব ৰাতিপুৱা আপোনালোকে গা পা ধুই সুন্দৰভাৱে কফু আৰু লং একেলগে জ্বলাই ল'ব পাৰে কিন্তু এই কাম যদি আপোনালোকে মন্দিৰলৈ নোযোৱাকৈও কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ঘৰতে কৰিব ঘৰতেও আপোনালোকে ৰাতিপুৱা সুন্দৰভাৱে উঠি গা পা ধুই আপোনালোকে কফু আৰু লং একেলগে জ্বলাই লৈ ঘৰত আপোনালোকে পূজা কৰিব আৰু পূজা কৰাৰ সময়ত ওম নম শিৱাই মন্ত্ৰটো জাপ কৰিব এনেকৈ কৰিলে আপোনালোকৰ ঘৰত দেখিবলৈ পাব যে মহাদেৱৰ পৰম কৃপা পৰিব যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব পইচাৰ কাৰণে আপোনালোকৰ চিন্তা বেছিকৈ হৈছে নেকি বা বেছিকৈ আপোনালোকৰ ধাৰ লাগিছে নেকি ইয়াৰ কাৰণে আপোনালোকে ঘৰতে কৰিব পাৰিব এটা সৰু উপায় কোনো এটা সোমবাৰে আপোনালোকে পাঁচটা লং লৈ ঘৰৰ পৰা ওলাই যাব কোনো নোহোৱা জেগালৈ আপোনালোকে ওলাই যাব আৰু ওলাই যোৱাৰ পিছত চাৰিটা লং আপোনালোকে চাৰি দিশলৈ দলিয়াই দিব আৰু এটা লং মূৰৰ ওপৰত দি সোঁফা সোঁফালে ঘূৰাই আপোনালোকে পিছফালে পেলাই দিব আৰু ঘৰলৈ উভতি আহিব ঘৰলৈ অহাৰ সময়ত আপোনালোকে পিছলৈ কেতিয়াও নাচাব মূৰৰ ওপৰত দি দলিয়াই দিয়া লংটোৰ ফালে আপোনালোকে কেতিয়াও ঘূৰি চাব নালাগে আৰু একেফালে নোচোৱাকৈ আপোনালোকে ঘৰলৈ গুচি আহিব এনেকৈ কৰিলে আপোনালোকৰ ঘৰৰ পৰা সকলো ধনৰ সমস্যা দূৰ হৈ পৰিব আৰু সকলো ধাৰৰ সমস্যা দূৰ হৈ পৰিব আপোনালোকৰ ঘৰৰ পৰা সকলো বাস্তুদোষ নোহোৱা হৈ পৰিব ঘৰত সকলো দেৱ দেৱীৰ আগমন হ'বলৈ ধৰিব আৰু ইয়াৰ ফলত আপোনালোকৰ সকলো শুভ হৈ পৰিবলৈ ধৰিব মহাদেৱৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰাৰ উপৰিও মা লক্ষ্মীৰো পৰম কৃপা আপোনালোকৰ ওপৰত পৰিব যাৰ ফলত ঘৰত ধনে শুনে উপচি পৰিব কৰ্মক্ষেত্ৰত সফলতা আহিব আৰু আৰ্থিক ক্ষেত্ৰত আপোনালোকৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব কোনো এটা সোমবাৰে আপোনালোকে ভাটিবেলাৰ সময়ত গা ধুই মহাদেৱৰ ওচৰত বা মহাদেৱৰ ফটোৰ ওচৰত এটা ঘিঁউৰ চাকি জ্বলাব তাৰপিছত আপোনালোকে বাওঁহাতত এটা লং ল'ব আৰু এটা ইলাইচি ল'ব তাৰপিছত আপোনালোকে এটা মন্ত্ৰ উচ্চাৰণ কৰিব সোমবাৰৰ দিনটো মহাদেৱৰ দিন বুলি মনা যায় আৰু এই লং আৰু ইলাইচীকেইটা আপোনালোকে সুন্দৰভাৱে চাফা কৰি ল'ব লেতেৰা বা ভগা চিগা যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব আহক এতিয়া আমি মন্ত্ৰটো জানি লওঁ ওম নম শিৱাই মন্ত্ৰটো আপোনালোকে দহবাৰ উচ্চাৰণ কৰিব এই কামটো আপোনালোকে মন্দিৰতো গৈ কৰিব পাৰে নাইবা আপোনালোকে ঘৰতো কৰিব পাৰে এনেকৈ কৰিলে আপোনালোকৰ মনৰ শান্তি বৃদ্ধি পাবলৈ ধৰিব এই মন্ত্ৰটো দহবাৰ উচ্চাৰণ কৰাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা সকলো বেয়া শক্তি ধ্বংস হৈ পৰিব আপোনালোকৰ ঘৰত শুভ শক্তিৰ আগমন হ'বলৈ ধৰিব যাৰ ফলত মহাদেৱৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰিব মহাদেৱৰ পৰম কৃপা ওপৰত পৰাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব এক মাহৰ ভিতৰত মহা শিৱৰাত্ৰিৰ দিনা ৰাতিপুৱা যদি উঠাৰ লগে লগে আপোনালোকে কোনো দৰিদ্ৰ মানুহক দেখা পায় বা আপোনালোকৰ ঘৰলৈ যদি কোনো দৰিদ্ৰ মানুহ বা ভিখাৰী আহে তেনেহ'লে কেতিয়াও আপোনালোকে খালী হাতেৰে তেওঁক যাবলৈ নিদিব ভালকৈ তেওঁক খুৱাই বোৱাই বা তেওঁক কিবা এটা দি কৰি পঠাব নিজৰ সাধ্য অনুসৰি ইয়াৰ ফলত আপোনালোকৰ ঘৰত কেতিয়াও ধনৰ অভাৱ নহ'ব মা লক্ষ্মী আৰু মহাদেৱৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰিব সকলো ফালৰ পৰা আপোনালোকৰ ঘৰলৈ সুখ শান্তি নামি আহিব আৰু সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব মহাশিৱৰাত্ৰীলৈ আপোনালোকে যাওঁতে ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰিব পাৰে বা গেৰুৱা ৰঙৰ বস্ত্ৰ পৰিধান কৰিব পাৰে নাইবা বগা ৰঙৰ বস্ত্ৰও পৰিধান কৰিব পাৰে কিন্তু ভুলতো আপোনালোকে কলা ৰঙৰ বস্ত্ৰ পৰিধান নকৰিব যদি কলা ৰঙৰ বস্ত্ৰ পৰিধান কৰি মহা মন্দিৰলৈ যায় তেনেহ'লে আপোনালোকৰ বহু পাপ লাগিব মহাদেৱ ক্ৰোধিত হৈ পৰিব যাৰ ফলত আপোনালোকৰ জীৱনলৈ দুখ দৰিদ্ৰতা নামি আহিব যদি গেৰুৱা ৰঙৰ বা ৰঙা ৰঙৰ বা বগা ৰঙৰ কাপোৰ পৰিধান কৰি মন্দিৰলৈ যায় তেনেহ'লে মহাদেৱ অতি সোনকালে আপোনালোকৰ ওপৰত সন্তুষ্ট হৈ পৰিব আৰু আপোনালোকৰ ভাল হোৱাৰ আশীৰ্বাদ প্ৰদান কৰিব সকলো ফালৰ পৰা আপোনালোকৰ ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু মা পাৰ্বতীৰ আশীৰ্বাদৰ ফলত আপোনালোকৰ জীৱন দীৰ্ঘায়ু হ'ব আৰু ঘৰত কেতিয়াও অকাল মৃত্যু নহ'ব এই কথাটোৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব মহাশিৱৰাত্ৰিৰ দিনা আপোনালোকে এখিলা পাণ ল'ব আৰু সেই পাণখিলাৰ ওপৰত ওম লিখিব বা ওম নমস চিৱাই আপোনালোকে লিখিব পাৰিব লিখাৰ পিছত মহাদেৱৰ চৰণত ৰাখি আপোনালোকে পূজা কৰিব পূজা অন্ত হোৱাৰ পিছত সেই পাণখিলা আপোনালোকে ঘৰলৈ লৈ আহি আপোনালোকৰ ঘৰৰ পইচা থোৱাৰ জেগাত সুন্দৰভাৱে ৰাখি থ'ব এনেকৈ কৰিলে আপোনালোকৰ ঘৰত অৰ্থৰ সমস্যা দূৰ হৈ পৰিব অৰ্থ বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত চলি থকা বহু সমস্যা আপোনালোকৰ জীৱনৰ পৰা নোহোৱা হৈ পৰিব মহাদ দেৱৰ পৰম কৃপা লাভ কৰিবলৈ আপোনালোকেও সক্ষম হ'ব মহাশিৱৰাত্ৰিৰ দিনা আপোনালোকে যদি লঘোণ দিব পাৰে বা ব্ৰত ৰাখিব পাৰে তেনেহ'লেও ইয়াক বহু শুভ বুলি মনা গৈছে আগদিনাও যদি আপোনালোকে একো নোখোৱাকৈ থাকিব পাৰে তেনেহ'লে খুব বেছি ভাল বুলি মনা গৈছে যদি কিবা কাৰণত খাব লগা হয় বা যদি নোখোৱাকৈ আপোনালোকে থকাত কিছু অসুবিধা হয় তেনেহ'লে আপোনালোকে নিশ্চয় এসাঁজ খাব কিন্তু এইদিনা আপোনালোকে ফল মূল খাই থাকিব পাৰিলে বেছি ভাল এইদিনা যদি আপোনালোকে ভাতজাতীয় বা ৰুটি জাতীয় আহাৰ নাখায় তেনেহ'লে ইয়াক বেছি ভাল বুলি মনা গৈছে এইদিনা ব্ৰত ৰাখি মহাদেৱক পূজা কৰিলে বা মহাদেৱক আৰাধনা কৰিলে মহাদেৱ অতি সোনকালে সন্তুষ্ট হৈ পৰিব আৰু মা পাৰ্বতীও সন্তুষ্ট হৈ পৰিব মা পাৰ্বতীয়ে অশ্বৰ্যতাৰ আশীৰ্বাদ আপোনাক প্ৰদান কৰিব আৰু মহাদেৱে সকলো মনৰ আশা আপোনালোকৰ পূৰ্ণ কৰোৱাব হয়তো সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ